নমস্কার মাইনীতিনীৰ সমৰ্থকক স্বাগতম জনাই ষ্টুডিঅত মই অমৰজ্যোতি বৰুৱা। গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনত ধূলিচাত হ'ল কংগ্ৰেছ। যদিও কংগ্ৰেছে 54টা ৱাৰ্ডত প্ৰাৰ্থিত্ব আগবঢ়াইছিল কিন্তু এটাও ৱাৰ্ডতে জয়লাভ নকৰিলে কংগ্ৰেছ। আনকি জয়লাভৰ আশাটো বাদেই এটা ৱাৰ্ডতো অগ্ৰগতি লাভ নকৰিলে কংগ্ৰেছে। কিন্তু তাৰ পৰিপ্ৰেক্ষিতত অজাপ আৰু আম আদমি পাৰ্টীয়ে একোখনকৈ আসন লাভ কৰিলে আৰু তাৰ পৰিপ্ৰেক্ষিততেই ভূপেন বৰাক কটাক্ষ কৰিছে বিধায়ক জয়ন্ত মল্লবৰুৱাই। জয়ন্ত মল্লবৰুৱাই কঠোৰ ভাষাৰে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক কটাক্ষ কৰি কয় যে ভূপেন বৰা ভাল কবি হোৱাই ভাল। ভূপেন বৰাক চেৰ পেলাই এতিয়া লুৰিণ গগৈ আগবাঢ়িছে। ভূপেন বৰাক চেৰ পেলাই আগবাঢ়িছে, তাতকৈ লজ্জাজনক কথা নাই। আমি এই মুহূৰ্তত দৰ্শকসকলক জনাইছোঁ এই বিশেষ খবৰটো। ভূপেন বৰা ভাল কবি হোৱাই ভাল বুলি কটাক্ষ কৰিছে বিধায়ক জয়ন্ত মল্লবৰুৱাই। ভূপেন বৰাক চেৰ পেলাই এতিয়া লুৰিণ গগৈ আগবাঢ়িছে। ভূপেন বৰাক চেৰ পেলাই আগবাঢ়িছে, তাতকৈ লজ্জাজনক কথা নাই। তীব্ৰ কঠোৰ ভাষাৰে সমালোচনা কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকী বিধায়ক জয়ন্ত মল্লবৰুৱাই। উল্লেখ কৰিছে কিবা হওক বা নহওক খাতাটো খুলিছে আপ আৰু অজাপয় অৰ্থাৎ অসম জাতীয় পৰিষদে। তাক চাই ভূপেন বৰা অত্যন্ত লজ্জিত হ'ব লাগে। 150 বছৰীয়া দলটোৰ এনে অৱস্থাৰ বাবে দায়িত্ব স্বীকাৰ কৰিব লাগে। ভূপেন বৰাই ৰাহুল গান্ধীক মেয়ৰ বনাওঁ, এই মন্তব্য কৰিছে জয়ন্ত মল্লবৰুৱাই। আমি এই মুহূৰ্তত দৰ্শকসকলক জনাইছোঁ সেই বিশেষ খবৰটো। সদ্য ঘোষিত গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ ফলাফলত ধূলিচাত হ'ল কংগ্ৰেছ। যদিও কংগ্ৰেছে 54টা ৱাৰ্ডত প্ৰাৰ্থিত্ব আগবঢ়াইছিল কিন্তু এটা ৱাৰ্ডতো জয়ৰ মুখ নেদেখিলে কংগ্ৰেছে। আৰু তাৰ বিপৰীতে নতুনকৈ অসমৰ ৰাজনৈতিক প্ৰেক্ষাপটত খোপনি পোতা আপ আৰু অজাপয় একোখনকৈ আসন লাভ কৰিলে আৰু তাৰ পৰিপ্ৰেক্ষিততেই ভূপেন বৰাক কটাক্ষ বিজেপিৰ বিধায়ক জয়ন্ত মল্লবৰুৱা। তেওঁ উল্লেখ কৰিছে ভূপেন বৰা ভাল কবি হোৱাই ভাল। ভূপেন বৰাক চেৰ পেলাই এতিয়া লুৰিণ গগৈ আগবাঢ়িছে। ভূপেন বৰাক চেৰ পেলাই আম আদমি পাৰ্টীয়ে আগবাঢ়িছে, তাতকৈ লজ্জাজনক কথা নাই। কিবা হওক বা নহওক খাতাটো খুলিছে আপ আৰু অসম জাতীয় পৰিষদে। তাক চাই ভূপেন বৰা অত্যন্ত লজ্জিত হ'ব লাগে বুলি কটাক্ষ কৰিছে বিজেপিৰ বিধায়ক জয়ন্ত মল্লবৰুৱাই। তেওঁ উল্লেখ কৰিছে 150 বছৰীয়া দলটোৰ এনে অৱস্থাৰ বাবে ভূপেন বৰাই দায়িত্ব স্বীকাৰ কৰিব লাগে। ভূপেন বৰাই ৰাহুল গান্ধীক মেয়ৰ বনাওঁ, এই মন্তব্য কৰিছে জয়ন্ত মল্লবৰুৱাই। আমাৰ হাতত এই মুহূৰ্তত জয়ন্ত মল্লবৰুৱাৰ সেই বিশেষ ভাষ্য আছে, আমি ভাষ্যটি শুনাবলৈ চেষ্টা কৰিম। ভূপেন বৰা ভাল কবি হয় ভাল। এতিয়াতো আৰু মই ভাবিলোঁ যে ভূপেন বৰাক চেৰ পেলাই এতিয়া লুৰিণ গগৈ আগবাঢ়িছে, ভূপেন বৰাক চেল পেলাই কোনোবা আপ আগবাঢ়িছে, তাতকৈ লজ্জাজনক বা দুখজনক কথা একো নাই। কিবা হওক নহওক খাতাটো খুলিছে এজেপিয়ে, খাতাটো খুলিছে আপে। গতিকে খাতা খোলাক চাই অন্তত ভূপেন বৰাই আজিৰ দিনত মানে নিশ্চয়কৈ অত্যন্ত লজ্জিত হ'ব লাগে যে আজি স্বাধীনতাৰ 75 বছৰৰ পিছত 150 বছৰীয়া ইতিহাস থকা বুলি যিটো দলক কোৱা হয়, সেই দলটোৱে যদি আজি এই পৰ্যায়লৈ গুৱাহাটীত আহে তেতিয়াহ'লে তেওঁলোকে সেই দায়িত্ব স্বীকাৰ কৰি ল'ব লাগে যে মল্লবৰুৱাই কঠোৰ ভাষাৰে সমালোচনা কৰিছে ভূপেন বৰাক, যিহেতু সদ্য ঘোষিত গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনত 58খন আসনতেই জয়লাভ কৰিছে বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীসকলে। 58খন আসন লাভ কৰিছে বিজেপিৰ মিত্ৰজোঁটে, কিন্তু তাৰ বিপৰীতে কংগ্ৰেছে 1খনো আসন লাভ কৰিব নোৱাৰিলে, কেৱল শূন্য। এইবেলি গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনত কেৱল 0 লাভ কৰিলে কংগ্ৰেছে। কিন্তু তেনে পৰিপ্ৰেক্ষিতত যদি চাবলৈ যোৱা যায়, নতুনকৈ অসমৰ ৰাজনীতিৰ প্ৰেক্ষাপটত খোপনি পোতা আম আদমি পাৰ্টীয়ে 1খন আসন লাভ কৰিবলৈ সক্ষম হ'ল, 42নং ৱাৰ্ড আপৰ দখলত। আৰু তাৰ পৰিপ্ৰেক্ষিততেই এতিয়া এনেদৰে ভূপেন বৰাক কঠোৰ ভাষাৰে সমালোচনা কৰিছে বিজেপিৰ বিধায়ক জয়ন্ত মল্লবৰুৱাই। তেওঁ উল্লেখ কৰিছে ভূপেন বৰা ভাল কবি হোৱাই ভাল। ভূপেন বৰাক চেৰ পেলাই এতিয়া লুৰিণ গগৈ আগবাঢ়িছে, ভূপেন বৰাক চেৰ পেলাই আম আদমি পাৰ্টী আগবাঢ়িছে, তাতকৈ লজ্জাজনক কথা একো নাই। যিহেতু কংগ্ৰেছ এটা 150 বছৰীয়া দল, কিন্তু কংগ্ৰেছৰ এনে অৱস্থাৰ বাবে দায়িত্ব স্বীকাৰ কৰিব লাগে জয়ন্ত মল্লবৰুৱাই কৈছে ভূপেন বৰাক।
যে 150 বছৰীয়া দলটোৰ এনে অৱস্থাৰ বাবে ভূপেন বৰাই দায়িত্ব স্বীকাৰ কৰিব লাগে এই মন্তব্য কৰিছে জয়ন্ত মল্লবৰুৱাই ভূপেন বৰাই ৰাহুল গান্ধীক মেয়ৰ বনাওক বুলিও কঠোৰ সমালোচনা কৰিছে কটাক্ষ কৰিছে জয়ন্ত মল্লবৰুৱাই আৰু এতিয়াৰ বাতৰিৰ পৰা মই অমৰজ্যোতি বৰুৱাই ইমানতে বিদায় লৈছো চাই থাকিব মাই নিউজ চেনেল